অসমবাসীৰ বাবে এটা চিনাকী নাম সেয়া হৈছে ৰঞ্জু হাজৰিকা বিশেষকৈ ৰহস্য সাহিত্য আৰু শিশু সাহিত্যৰ ক্ষেত্ৰত এইগৰাকীৰ ব্যক্তিৰ নাম সদায় ঊৰ্ধত আৰু আজি সাহিত্য অকাডেমীৰ যিসমূহ বঁটা ঘোষণা কৰা হৈছে সেই ক্ষেত্ৰত ৰঞ্জু হাজৰিকাৰ যি উপন্যাস বিপন্ন বিস্ময় খেল দুহেজাৰ ঊনৈছ চনত প্ৰকাশিত এইখন উপন্যাসৰ বাবে সাহিত্য একাডেমীৰ বঁটা লাভ কৰিছে মই তেজপুৰৰ বাসগৃহ ঠাই উপস্থিত হৈছোঁ আৰু মোৰ লগত প্ৰতিযোগিতা ৰখা এই সাহিত্যিকগৰাকী আছে মই পোনতে আপোনাক নিউজ এইটিনৰ তৰফৰ পৰা অভিনন্দন জনাইছোঁ অশেষ ধন্যবাদ আপোনালোকক যিহেতু আপুনি বিপন্ন বিস্ময় খেল এই উপন্যাসখনৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছে এই বৰ্ষৰ সেই বিষয়ে কিছু কওক বিপন্ন বিস্ময় খেল এক শিশু উপন্যাস তিনিটা খণ্ডত উপন্যাসখন কমপ্লিট হৈছিলোঁ সমাদায় কৰিছোঁ আৰু সেই উপন্যাসখন দুহেজাৰ ঊনৈছত প্ৰকাশ হৈ ওলাইছিলে প্ৰকাশ কৰিছিলে জহা আপোনাৰ অসমৰ প্ৰকাশক জ্যোতি প্ৰকাশনে আৰু এইখন কিতাপ কেতিয়াবাই বজাৰত শেষ হৈ গৈছিলে আৰু মই তেতিয়াও ভবা নাছিলোঁ কেতিয়াও এইখন কিতাপে কেতিয়াবা বঁটা কঢ়িয়াই আনিব বুলি কিন্তু আজি মই বিশেষ আনন্দিত আৰু গৌৰৱবোধ কৰিছোঁ সেই কিতাপখনৰ পৰা সেই বঁটা লাভ কৰিব পাৰিলোঁ সক্ষম হ'লোঁ হয় আঠশৰো অধিক বিভিন্ন তেওঁ সাহিত্যৰ গ্ৰন্থ তেওঁ ৰচনা কৰি অসমীয়া সাহিত্যৰ ভঁৰাল টনকিয়াল কৰি গৈছে এইগৰাকী বন্য সাহিত্যিকে মই যিহেতু তেওঁৰ লগত আছোঁ আপোনাৰ পৰা জানিব বিচাৰিম আপুনি কলম ধৰি চাকৰি ষ্টফা দিছিল আজিও সেই কলম স্তব্ধ হোৱা নাই কিমান গ্ৰন্থ বিশেষকৈ শিশু খাহিত ৰহস্যৰ ক্ষেত্ৰত আপুনি সৃষ্টি কৰি আঠৰ ওচৰা ওচৰিসমূহ গ্ৰন্থ মিলাই আঠশৰো ওচৰা ওচৰি হ'ব তাৰ ভিতৰত দুশ সিদিনা হিচাপ কৰি মই এখন ফেচবুকত দিছিলোঁ শিশু খাদ্যসমূহৰ নাম দুশ চাৰিখন শিশু খাদ্য লিখিছিলোঁ ৰহস্য খাদ্যও তেনেধৰণে লিখিছিলোঁ অকল ৰহস্য আৰু শিশুৱেই নহয় মই সামাজিক উপন্যাসো লিখিছোঁ এডভেঞ্চাৰ সাহিত্য ৰচনা কৰিছোঁ আৰু বিভিন্ন আৰু মানে ৰহস্যৰূপ ভৌতিক ঘৰৰ বহুত বি ভাগ আছে সেই ধৰণৰ মিলাই এতিয়া সাতশ আশী প্ৰায় আঠশৰ ওচৰা ওচৰি কিতাপ লিখিব পাৰিছোঁ যিহেতু আপুনি চাকৰিও অব্যাহত দিছিল কেৱল কলমটোৰ বাবে সেই সম্পৰ্কে কওক ইমানেই নিচা হৈছিলে আৰু বিশেষকৈ চাকৰিৰ ক্ষেত্ৰত বহুত ধৰণৰ দায় দায়িত্ব আহি পৰিছিলে যাৰ কাৰণে মই কলম চলাব পৰা নাছিলোঁ আৰু কিছুমান চাকৰিত তেনেকুৱা আছে যে নি চ নিজৰ নামত মই সাহিত্য ৰচনা কৰিব নোৱাৰোঁ বহুত ধৰণৰ তেনেকুৱা কিছুমান হাৰ সেইকাৰণে মই এটা মনত এটা পচন্দ এই ভাৱ আহিছিলে যে মই লিখিয়ে খাম যদি হয় সম্ভৱ হয় তাৰপিছত জেচন আৰু পৱনে মোক সেই সুযোগটো আনি দিলে মোৰ সৃষ্টি শিশু সাহিত্য জেচনত ছিৰিজ আৰু পৱন শ্ৰী ময়ে প্ৰথম শিশুৰ চিৰিজ ময়ে ৰচনা কৰি উলিয়াইছিলোঁ আৰু সেই তেতিয়াৰ পৰা মই কলম থমকি ৰোৱা নাই চলিয়ে আছোঁ শেহতীয়াকৈ আপুনি কি সৃষ্টিক্ৰমত জড়িত হৈ আছে শেহতীয়াকৈ মই এতিয়া দুখন কিতাপ লিখিছোঁ এখন চাহ বাগানৰ পটভূমি আৰু দ্বিতীয়খন সাপৰ ওপৰত ৰচনা কৰিছোঁ হয় এয়া হৈছে বৰ্ণ্য সাহিত্যিক ৰঞ্জ হাজৰিকা আৰু এইগৰাকী ব্যক্তিলৈ দুহেজাৰ চৌব্বিছ বৰ্ষৰ সাহিত্য অকাডেমী বঁটা আগবঢ়োৱা হৈছে আৰু আমি বহু কথা পাতিলোঁ নজনা কথা বহু জানিলোঁ আৰু এই মুহূৰ্তত আমি নিউজ এইটিনৰ তৰফৰ পৰা এইগৰাকী বৰ্ণ্য তথা প্ৰতিযোগিতা সাহিত্যকো সাহ সাহিত্যিকলৈ পুনৰবাৰ জনাইছোঁ আন্তৰিক অভিনন্দন